নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পোষ্ট অফিচৰ টাইম ডিপ'জিট একাউণ্ট সম্পৰ্কত। টাইম ডিপ'জিট একাউণ্ট কি আৰু এই একাউণ্টটোত টকা আপোনালোকে কেনেকৈ জমা ৰাখিব পাৰে আৰু কিমান টকা ৰাখিলে কিমান টকা আপোনালোকে লাভ পাব বা ইণ্টাৰেষ্ট ৰেট কিমান হয়, তাৰ লগতে এই একাউণ্টটোত যদি আপোনালোকে টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকে টেক্স বেনিফিট পাবনে নাই সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। পোষ্ট অফিচৰ টাইম ডিপ'জিট যিটো একাউণ্ট হয় সেইটো কোৱা হয় TD একাউণ্ট। এই TD একাউণ্টটোৱে হ'ল ফিক্সড ডিপ'জিট একাউণ্ট। এতিয়া 4 প্ৰকাৰৰ ফিক্সড ডিপ'জিট পোষ্ট অফিচত কৰিব পাৰে। প্ৰথমটো হ'ল 1 টাইম ফিক্সড ডিপ'জিট যিটো কোৱা হয় এবছৰৰ বাবে, তেনেকৈ 2 টাইম ফিক্সড ডিপ'জিট, 3 টাইম ফিক্সড ডিপ'জিট, নেক্সট আহিলে 5 টাইম ফিক্সড ডিপ'জিট। অৰ্থাৎ আপুনি এবছৰৰ বাবে ফিক্স কৰিব পাৰে, 2 বছৰৰ বাবে পাৰে, 3 বছৰৰ বাবে পাৰে আৰু 5 বছৰৰ বাবে আপুনি ফিক্স কৰিব পাৰে। এতিয়া প্ৰতি বছৰৰ বাবে ইণ্টাৰেষ্ট ৰেটটো বেলেগ বেলেগ হয়। এতিয়া নতুন যিটো ইণ্টাৰেষ্ট ৰেট সেইটো আপোনালোকে প্ৰথমতে চাই লওক। ডিপ'জিট টেনিয়ৰ চাওক 1 ইয়েৰ। যদি আপুনি 1 ইয়েৰৰ বাবে কৰে তেতিয়াহ'লে আপোনালোকৰ ফিক্সড ডিপ'জিট ইণ্টাৰেষ্ট ৰেট হ'ব 6.80% পাৰ এনাম। মানে প্ৰতি বছৰতে ইণ্টাৰেষ্ট ৰেটটো কিমান হ'ব 6.80%। আৰু 2 বছৰৰ বাবে হ'লে 6.90%, 3 বছৰৰ বাবে হ'লে 7% আৰু 5 বছৰৰ বাবে হ'লে 7.50%। পোষ্ট অফিচৰ এই ফিক্সড ডিপ'জিট একাউণ্টবিলাকৰ বৈশিষ্ট্য কি? মানে বৈশিষ্ট্যটো যদি আপোনালোকে জানে তেতিয়াহে আপোনালোকৰ এই একাউণ্টবিলাকত পইচা জমা ৰাখিবলৈ মন যাব। গতিকে প্ৰথমতে আপোনালোকে বৈশিষ্ট্যখিনি জানি লওক। একাউণ্ট কেন বি ট্ৰেন্সফাৰ্ড ফ্ৰম ওৱান পোষ্ট অফিচ টু আনাডাৰ এনিহুৱেৰ ইন দ্য কাণ্ট্ৰি। দেশৰ যিকোনো পোষ্ট অফিচলৈ আপুনি আপোনাৰ একাউণ্টটো ট্ৰেন্সফাৰ কৰিব পাৰিব। এইটো এটা ইয়াৰ ডাঙৰ সুবিধা। নেক্সট আহিলে এনি নাম্বাৰ অফ একাউণ্টছ কেন বি অ'পেন ইন এনি পোষ্ট অফিচ এনিহুৱেৰ ইন দ্য কাণ্ট্ৰি। দেশখনৰ ভিতৰতে আপুনি যিমান পাৰে সিমান একাউণ্ট খুলিব পাৰে। মানে এটা পোষ্ট অফিচত আপুনি এটা একাউণ্ট খুলিলে তাৰপিছত আপুনি অন্য এখন ডিষ্ট্ৰিক্টৰ অন্য এটা পোষ্ট অফিচত একাউণ্ট খুলিলে, গতিকে আপোনাৰ এই ক্ষেত্ৰত বাধ্যবাধকতা নাই। নেক্সট আহিলে এ ছিংগুল একাউণ্ট কেন বি কনভাৰ্টেড ইনটু এ জইণ্ট একাউণ্ট এণ্ড ভাইচ ভাৰ্চা। অৰ্থাৎ আপুনি প্ৰথমতে এটা ছিংগুল একাউণ্ট খুলিছিলে আৰু পিছত আপুনি এই ছিংগুল একাউণ্টটো জইণ্ট একাউণ্টলৈ কি কৰিব পাৰে, কনভাৰ্ট কৰিব পাৰে। Nomination facility is available at the time of opening the account and afterwards too. Nomination facility is available. Next আহিলে account can be opened by check or cash. এতিয়া আপুনি চেকৰ জৰিয়তেও খুলিব পাৰে, কেছৰ জৰিয়তেও খুলিব পাৰে। নেক্সট আহিলে মিনিমাম এমাউণ্টটো আপোনালোকে চাওক 1000। মানে আপোনালোকে এটা বৃহৎ পৰিমাণৰ টকা হ'লেহে যে ফিক্সড ডিপ'জিট কৰিব পাৰিব এনে নহয়। 1000 টকাৰ পৰা আপোনালোকে কি কৰিব পাৰে, ফিক্স কৰিব পাৰে। নেক্সট ন' মেক্সিমাম লিমিট টু দ্য ডিপ'জিট। এতিয়া এই একাউণ্টটোৱে এনেকুৱা এটা একাউণ্ট যিটো একাউণ্টত আপোনালোকে যিমান পইচা মন যায় সিমান পইচা থ'ব পাৰে। যিহেতু এইটো 1 টাৰ্ম হয়, আপুনি প্ৰথমেই একেলগে যিমানখিনি টকা থওঁ বুলি ভাবে সিমান থ'ব পাৰে। ইয়াত কোনো লিমিট নাই, মেক্সিমাম কোনো লিমিট নাই। নেক্সট আহিলে এ মাইনৰ্ছ একাউণ্ট হেজ টু বি কনভাৰ্টেড আফটাৰ এটেইনিং মেজৰিটি। এতিয়া মাইনৰ এজনেও কি হৈছে নিজৰ যিটো একাউণ্ট সেই একাউণ্টটো কনভাৰ্ট কৰিব পাৰে এটেইনিং মেজৰিটি। নেক্সট আহিলে দ্য টেনিয়ৰ কেন বি এক্সটেণ্ডেড বাই মেকিং এন এপ্লিকেশ্যন। এতিয়া আপোনালোকে যিটো এবছৰৰ বাবে কৰিছে যেনিবা সেই এবছৰৰ টাইমটো আপোনালোকে কি কৰিব পাৰে, নেক্সট টাইমত এক্সটেণ্ড কৰিব পাৰে। নেক্সট আহিলে ইণ্টাৰেষ্ট ইজ পেয়েবল এনুৱেলি। ইণ্টাৰেষ্ট ইজ ক্ৰেডিটেড ইনটু দ্য হোল্ডাৰ্ছ ছেভিং একাউণ্ট। নেক্সট আহিলে হু কেন অ'পেন এ ফিক্সড ডিপ'জিট একাউণ্ট। এই একাউণ্টটো কোনে খুলিব পাৰিব। A time deposit account with India Post can be opened by a single adult. Next আহিলে maximum of 3 adults in case of a joint account. Joint account যদি হয় তেতিয়াহ'লে আপোনালোকে 3জন লগ খাই খুলিব পাৰে। A minor who is above 10 years of age. এজন মাইনৰেও একাউণ্টটো খুলিব পাৰে তেওঁ যদি বয়স 10 বছৰৰ ওপৰত। A guardian on behalf of an individual who is a minor or a person of unsound mind. এতিয়া 10 বছৰ যদি তলত হয় তেতিয়াহ'লে গাৰ্জেনে তেওঁৰ বিহাফত একাউণ্টটো খুলিব পাৰে। আপোনালোকে ফিক্সড ডিপ'জিট কিয় কৰিব, যিহেতু ফিক্সড ডিপ'জিটৰ ইণ্টাৰেষ্ট ৰেটটো বাঢ়ি গৈ থাকে। আপোনালোকক ইতিমধ্যে মই নতুন ইণ্টাৰেষ্ট ৰেটটো কৈছিলোঁ, কিন্তু আপোনালোকে পুৰণি ইণ্টাৰেষ্ট ৰেটটো কম্পেয়াৰ কৰি চাওক। যিহেতু এপ্ৰিলৰ আগলৈকে 1 ইয়েৰ টাইম ডিপ'জিটৰ যিটো ইণ্টাৰেষ্ট ৰেট সেইটো আছিলে 6.6% আৰু এতিয়া হ'ল 6.8%। নেক্সট 2 ইয়েৰৰ আছিলে 6.8% আৰু এতিয়া হ'ল 6.9%। 3 ইয়েৰৰ আছিলে 6.9% আৰু এতিয়া হ'ল 7.0%। আৰু 5 ইয়েৰৰ টাইম ডিপ'জিট আছিলে 7.0% আৰু এতিয়া হ'ল 7.5%। মানে যথেষ্টখিনি ইণ্টাৰেষ্ট ৰেটটো ইনক্ৰিজ হৈ থাকে। সেইটো কাৰণে আপোনালোকে এই স্কিমত
ডিপ'জিট কৰিব পাৰে। আৰু যদি আপুনি 5 ইয়াৰ্ছৰ কাৰণে ফিক্স কৰে তেতিয়াহ'লে আপুনি কিন্তু টেক্স বেনিফিট পাব। এইটো এটা ইয়াৰ ডাঙৰ সুবিধা। যদি আপোনালোকে এবছৰৰ বাবে 1 লাখ টকা ডিপ'জিট কৰে তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰেষ্টটো কিমান হ'ব চাওক, ইয়েৰলি 6,975 ৰুপিজ। অৰ্থাৎ মেচিউৰিটি এমাউণ্টটো আপোনালোকৰ হ'বগৈ 1,06,975 ৰুপিজ। 2 বছৰৰ বাবে কৰে 1 লাখ টকা তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰেষ্ট ৰেট 2 বছৰত হ'ব 14,161। মেচিউৰিটি এমাউণ্ট হ'ব 1,14,161। আপোনালোকে যদি 3 বছৰৰ কাৰণে 1 লাখ টকাত হয় তেতিয়াহ'লে আপোনালোকৰ 3 বছৰত ইণ্টাৰেষ্ট ৰেট হ'বগৈ 21,558 ৰুপিজ। এবছৰত যিহেতু 7,185 হ'ব। এতিয়া আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'ব 1,21,558 ৰুপিজ। নেক্সট আপোনালোকে যদি 5 বছৰৰ বাবে থয় 1 লাখ টকা তেতিয়াহ'লে আপোনালোকৰ ইয়েৰলি ইণ্টাৰেষ্ট ৰেটটো হ'ব 7,713 ৰুপিজ আৰু 5 বছৰত হ'বগৈ 38,568 ৰুপিজ আৰু আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'ব 1,38,568 ৰুপিজ। গতিকে আপোনালোকে দেখিলে যে যদি আপোনালোকে 1 লাখ টকা ফিক্স কৰি থৈ দিয়ে 3 বছৰৰ কাৰণেই হওক 5 বছৰৰ কাৰণেই হওক যথেষ্ট আপোনালোকে ইণ্টাৰেষ্ট ৰেট পাব। যদি আপোনালোকে টকা সঞ্চয় কৰি অধিক লাভ আহৰণ কৰাৰ কথা ভাবি আছে তেতিয়াহ'লে কম সময়তে আপোনালোকে অধিক টকা সঞ্চয় কৰি অধিক লাভ আহৰণ কৰিবৰ বাবে আপোনালোকে পোষ্ট অফিচৰ এই TD একাউণ্টত টকা জমা ৰাখিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।